মানকাছৰত কৃত্ৰিম বানে বুৰালে ধাননি পথাৰ দক্ষিণ শালমাৰা মানকাছৰ জিলাৰ সদৰ হাতশিঙিমাৰীৰ লগতে চুবুৰী ৰাজ্য মেঘালয়ত হোৱা নেৰানেপেৰা বৰষুণৰ ফলত কৃত্ৰিম বানৰ সৃষ্টি হৈ জিলাখনৰ 12খন গাঁৱৰ শতাধিক কৃষকৰ শ শ বিঘা কৃষিভূমি পানীয়ে প্লাৱিত কৰিছে ফলত অতি আশাৰে ধান খেতি কৰা কৃষকসকলৰ ধান খেতি সম্পূৰ্ণৰূপে নষ্ট হৈ পৰা পৰিলক্ষিত হৈছে এই দুদিন বৰষুণ দিলে বৰষুণ দি কিনে ধান এতিয়া একেবাৰে পানীৰ তলত ভৰি গ'ল এতিয়া আমি মানে কাটিব নোৱাৰোঁ এতিয়া যে কি কৰোঁ এনেকুৱা হৈছে এইবিলাক চাওক ধান আমি গৰুক দি কিনে খুৱাই আছোঁ মানে ধান যে ঘৰত লৈ যাম এইটো আমি ল'ব নোৱাৰোঁ মানে গৰুক দি কিনে খুৱাব লাগে এতিয়া পানীৰ তলত ভৰি গৈছে কি কৰিম এতিয়া তুই মানে একদম মানে পূৰা হাহাকাৰ মানে একেবাৰে চবে কি হৈ আছে এইবিলাক ঝাবৰত ধান ভাচি গৈছে বানপানী হৈছে হা বৃষ্টিত যেনে তুমুল বৃষ্টি অধিকাংশ খেতি নষ্ট হৈ পৰাত এতিয়া পানীৰ মাজৰ পৰা ধান কাটি আনি গৰু ম'হক খুৱাবলগীয়া হৈছে মাত্ৰ এটা সপ্তাহৰ পিছতে কৃষকসকলে পথাৰৰ পৰা সোণগুটি চপাব পাৰিলেহেঁতেন কিন্তু পথাৰত এইদৰে নিশাৰ ভিতৰতে কৃত্ৰিম বানৰ সৃষ্টি হোৱাত মানকাছৰ শ শ কৃষকে এতিয়া মূৰে কপালে হাত দিবলগীয়া অৱস্থা হৈছে ব্যুৰো ৰিপৰ্ট ইষ্ট মজো অসম ইষ্ট মজো অসমক লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব